এইসমূহ মানে শিক্ষা নীতিতে নাই পৃথিৱীক ভাল পাবলৈ শিক্ষানীতিত নথকাৰ কাৰণেতো যদি সৰুতে কেচ কৰি লয় এল পি স্কুলৰ পৰা দিয়ে সেইখিনিৰ পৰা তেতিয়া এইবোৰ সংৰক্ষণ হ'ব নহ'লে তাৰ আগতে হ'ব নোৱাৰে হ'ব এইকাৰণে এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিত এইটো আছে সৰু অৱস্থাৰ পৰা ভাৰতৰ বিভিন্ন কোম্পানীবিলাকে বিভিন্ন আজিকালি চিৰাম স্কুলত দেখা পোৱা যায় দিল্লীত কে জিৰ পৰাই দিছে উৰিষ্যাত কে জিৰ পৰাই দিছে ল'ৰা ছোৱালীক এতিয়া কিন্তু উৰিষ্যা আকৌ গ্ৰীণ হৈ গ'ল বহুত গজাই বাৰ বছৰত বহুত গ্ৰীণ কৰিলে সেইকাৰণে মই ভাৰতত তেনেকুৱাবিলাক স্কুল কলেজ ইউনিভাৰ্চিটিত গৈছোঁ দেখিছোঁ আৰু এতিয়ালৈ আগতকৈ অকণমান ভাৰতে মানে এইটো আগৰণুৱা হৈছে আৰু এই ক্ষেত্ৰত অসম পিছপৰীয়া এইকাৰণে আছে আমাৰ অভাৱো নাই তাহাঁতৰ অন্যান্য দেশবিলাকৰ অভাৱ বেছি আৰু ভাৰতৰ অন্যান্য ৰাজ্যৰ কম অভাৱ হৈছে আমাৰতো বেছিকৈ অভাৱ নাইকিয়া কাৰণে আমি অনুভৱ নকৰোঁ যিবোৰ ৰাজ্যত যিবোৰ দেশত অভাৱ হৈছে অনুভৱ কৰিছে সেইকাৰণে এতিয়া তেওঁলোকৰ উত্তৰ উঠি পৰি লাগিছে গছ গছনি ৰুলেই নহ'ব প্ৰতিপালন কৰি ডাঙৰ দীঘল কৰা আৰু এতিয়া ৰাষ্ট্ৰীয় শিক্ষানীতিত এইটো আছে সেই ল'ৰা ছোৱালীখিনি চৌব্বিছ বছৰৰ পিছত তাহাঁতে সংৰক্ষণৰ দায়িত্ব প্ৰশাসনত থাকিব এডুকেশ্যনত থাকিব তেতিয়াই পৃথিৱীৰ ভাৰসাম্যটো ৰক্ষা কৰক আৰু এইটো আদৰ্শ সমগ্ৰ বিশ্বই ভাৰতৰ আদৰ্শকে ল'ব সেইটোলৈ গুচি আহি এ পি জে আব্দুল কালাম চাই মোক এৱাৰ্ড দিছে বুলি কোৱা নাই তেওঁ ভাৰতক বহুত ওপৰত থৈ গ'ল যাৰ বাবে পৃথিৱীৰ মানুহে ভাৰতলৈ এতিয়া ভয় কৰে যাৰ বাবে পৃথিৱী মানুহে ভাৰতৰ আদৰ্শ ল'বলৈ বাধ্য হৈছে ইউক্ৰেইন ৰাছিয়াৰ যুদ্ধত দেখিছেনে অকল ভাৰতীয় তাত পতাকাখন লৈ ভাৰতীয় ছাত্ৰ ছাত্ৰী বিছ হেজাৰ অনা নাই চীনৰ পৰা ধৰি পাকিস্তানৰ পৰা টাইৱানৰ পৰা ধৰি শ্ৰীলংকাৰ পৰা ধৰি বাংলাদেশৰ ল'ৰা ছোৱালীবোৰকো লৈ আহিছে এতিয়া তেনেকুৱা মানৱ সম্পদ গঢ়াত পৃথিৱীত ক'তো প্ৰধানমন্ত্ৰী জন্ম হোৱা নাই ভাৰততে জন্ম হৈছে সেইকাৰণে ভাৰতৰ এশ চল্লিছ কোটি মানুহক মই বেয়া পাব নাজানো ধীজ ধীৰে তথাপি গ্ৰীণ ইণ্ডিয়া ভাৰতক সেউজ সেউজীয়া কৰি ৰখাটো যিটো ফৰ্মুলা বনাইছে এতিয়া ভাৰতীয় সামৰিক মানে এয়াৰপ'ৰ্টেই হওক বা ভাৰতীয় ভাষাৰ বিভিন্ন দল সংগঠনে সেইটো বাধ্যতামূলক কৰিবলৈ গৈছোঁ তেতিয়া আমাৰ সুন্দৰ ভাৰত কাৰণ আমাৰ পপুলেশ্যনটো বেছি আছে এতিয়া আপোনালোক দেখিছে ক'ভিডত যিমানবোৰ মানুহ মৰিছে অক্সিজেনৰ অভাৱতে মৰিছে অন্য কাৰণটো মৰা নাই সেইকাৰণে এই গছ থাকিলে প্ৰাণীৰ জগত জীয়াই থাকিব গছৰ বিনি প্ৰাণীৰ জগত জীয়াই থাকিব নোৱাৰে তাৰ সংকল্প লওক আগত কি কৰিছিল ছাত্ৰ ছাত্ৰীবিলাকে জন্ম অতিথিত কেক কাটিলে কেকৰ বলি এজোপা গছ পুলি ৰুব লাগিব আৰু যিমান বন্ধু বান্ধৱী মাতিব এজোপাকৈ গছ পুলি দিলে পৃথিৱীখন সোনকালে চিঞৰ সেউজীয়া হ'ব সেইটো আৰু আইতা ককাহঁতৰ আদৰ্শ ল'বলৈ হ'লে যিদিনাখন মৰিব আইতা ককাহঁত তেওঁলোকৰ নামত এজোপাকৈ গছ পুলি ৰুই দিলে তেওঁ মৰিও অমৰ হ'ব আমাক অক্সিজেন দিলে গছজোপা অক্সিজেন দি থাকিব গতিকে তেনেকুৱাবিলাক ভাৰতবৰ্ষত আছে ৰাতুলত ধৰক মহাৰাষ্ট্ৰত দেখিছোঁ ওঠৰখন গাঁৱত দহ হেজাৰ মানুহ এটা অনা নাই ভূমিকম্পত চব মৰি গ'ল এতিয়া গভৰ্ণৰ চিফ মিনিষ্টাৰে মাতি ক'লে ইস্কে বাৰমে কিয় কাৰণে প্ৰায় ইছকে বাৰমে কিয় কাৰণ মৰ্ণেশী জিন্দেৰেগা ওলোক জমিন পকে পইদা লগাই দিয়ক আৰু ফ্লগ নামা দেখোন ত' ওলোকা য' জিন্দেৰেগা পেট আমলোক অক্সিজেন লৈকে উচকো উপাসনা কৰে মৰ্ণেচেবি জিন্দেৰেগা সেইকাৰণে ভাৰতবৰ্ষত সেইটো কৰিছে মানে